মুখ্যমন্ত্রী মহোদয় পিডব্লিউডি বিভাগ জৰিয়তে ফ্লাইঅভাৰ বনোৱাত কৈ পিডব্লিউ বিভাগটো কাবাক বেলেগক দিয়ক আৰু নিজে জলসম্পদ বিভাগৰ দায়িত্ব লওক কিহ বন্ধ ডাঙৰিয়া তেখেতৰ নিজৰ সমষ্টিৰ অৱস্থা নাই জখলাবন্ধাৰ অৱস্থা নাই হাতিমুৰিয়া বান্ধটো মঠাৰিটো কোনে বনাইছে আমি সকলোৱে জানো তথাপিও সেই একে মানুহজন আৰু কণ্টেক্ট পায়ে থাকে তেওঁলোকৰ নিজৰ ৰাজনীতি কৰি থাকক তেওঁলোকৰ ৰাজনীতি কৰাৰ কাৰণে যোৰহাটৰ ৰাইজে তেওঁক যোৱা নিৰ্বাচনত যি শিক্ষা দিব লাগিছিল দিলে তথাপিও তেওঁ শিক্ষাটো ল'বলৈ বিচৰা নাইতো তেওঁ এইটো মই কি ক'ব পাৰোঁ আৰু মানুহ ৰাইজে শিক্ষা দি আছে কোনোবাই শিক্ষা ল'বলৈ বিচৰা নাই তেতিয়া আমিতো কৰিব নোৱাৰোঁ আমি ভাল পৰামৰ্শ দিয়ে থাকিম আমিতো যথেষ্ট দুঃখিত আমি সদায় বিচাৰোঁ যে আমাৰ যিবোৰ ডিপাৰ্টমেণ্টবোৰ আছে তেওঁলোকে সময়মতে ৰাইজৰ অৱগত কৰাব লাগে যাৰ ফলত ৰাইজে নিজৰ সুবিধাবোৰ আগৰ পৰাই কৰি ৰাখিব পাৰে কিন্তু আমি বিভিন্ন সময়ত গম পাইছোঁ যে আমাৰ যি বিভাগ আছে ৱেডাৰ ডিপাৰ্টমেণ্ট আছে কেন্দ্ৰীয় চৰকাৰ আছে তেওঁলোকে ইচাৰা দি থাকে যে উত্তৰ পূৰ্বাঞ্চলত অৰুণাচল প্ৰদেশত যথেষ্ট বৰষুণ হ'ব পাৰে তাতে আমি গম পাওঁ যে এনেকুৱাটো সময়ত সাৱধান হ'ব লাগে এই যে আমি যে মানুহক এডভান্স ৱাৰ্ণিং দিব নোৱাৰোঁ যাৰ ফলত মানুহবোৰ কি হয় যে হঠাতে তেওঁলোকে এক ৰাতিৰ ভিতৰতে যেতিয়া পানী বাঢ়ি যায় তেওঁলোকৰ মানে যথেষ্ট অসুবিধা তেওঁলোকৰ গৰু ছাগলী তেওঁলোকে হেৰুৱাবলৈ হয় তেওঁলোকৰ ঘৰৰ বিভিন্ন বস্তু সামগ্ৰী স্কুটি বাইক বিভিন্ন বস্তুখিনি সামগ্ৰী হেৰুৱাবলৈ হয় য'ত তেওঁলোকৰ যথেষ্ট আৰ্থিক তেওঁলোকৰ ক্ষতি হয় তো এই ক্ষেত্ৰত মই দেখিছোঁ যে যি ধৰণে আজিতো টেকন'লজিৰ যুগ আজিতো মোবাইলৰ যুগ আজি যি ধৰণে আমি টেকন'লজি ব্যৱহাৰ কৰিব লাগে যি ধৰণৰ মোবাইলৰ ব্যৱহাৰ কৰিব লাগে আমি কৰিব পৰা নাই আৰু কিছু গুৰুত্বপূৰ্ণ অভিযোগ স্থানীয় ৰাইজে প্ৰকাশ কৰিছে যে কাম কৰাৰ সময়ত য'ত ছিঙিছে তাত প্ৰাথমিকতা দিয়া হোৱা নাছিল তাত অলপ হেমাহি কৰা গ'ল স্থানীয় বিভাগৰ পৰা স্থানীয় কণ্ট্ৰেক্টৰসকলৰ ফালৰ পৰা এইখিনি সন্দৰ্ভত আমি পৰৱৰ্তী সময়ত আৰু তদন্ত আমি ল'বলৈ চেষ্টা কৰিম যে ইয়াত এনেধৰণৰ কি হ'ল কিয় নহ'ল আমাৰ ভৱিষ্যত আমাৰ ডিষ্ট্ৰিক্ট ভিজিলেঞ্চ মিটিং হয় বৰ্তমান সময়ত আমি ৰাইজৰ লগত থিয় দিবলৈ ইয়াত আহিছোঁ খবৰ ল'বলৈ আহিছোঁ বিভিন্ন সময়ত আমাৰ দলৰ প্ৰতিনিধিসকল আহিছে আৰু মই নিজে কামবোৰ কেনেদৰে চলি আছে সেইখিনি মই চাবলৈ আহিছোঁ আশা কৰোঁ যে সোনকালে কামখিনি সম্পূৰ্ণ হওক আৰু তাৰপিছত দীৰ্ঘদিনৰ এটা এই স্থানীয় অঞ্চলৰ কাৰণে এটা পৰিকল্পনা লোৱা উচিত জলসম্পদ বিভাগটোৰ ওপৰত ৰাইজৰ বিৰাট ক্ষোভ সকাণ্ড এটা পুহি ৰাখিছে অন্তৰত আৰু সেই কথাখিনিকে কৈ আছে যে বিভাগটোৱে কোনো গুৰুত্ব নিদিয়ে মাটি নেৰাখে তেওঁলোকে মজুত বস্তা নেৰাখে বা ছাইডটো তেওঁলোকে হাবিখিনি কাটিব লাগে জংঘলখিনি কোনো ধৰণৰ তেওঁলোকে ব্যৱস্থা নকৰে যাৰ পৰিণতি এনেধৰণৰ ঘটনা ঘটি থাকে আৰু পুৰণা দিনৰ আপোনালোকৰ কংগ্ৰেছ চৰকাৰ দিনৰ যিকেইটা মথাউৰি সেই মথাউৰিকেইটাই এতিয়া বৰ্তমান আছে না মই সেইকাৰণে মই ভাবিছোঁ যে মুখ্যমন্ত্ৰী মহোদয় পিডব্লিউডি বিভাগ জৰিয়তে ফ্লাইঅভাৰ বনোৱাতকৈ পিডব্লিউ বিভাগটো কাৰোবাক বেলেগক দিয়ক আৰু নিজে জলসম্পদ বিভাগৰ দায়িত্ব লওক গতিকে ইয়াৰ পূৰ্বে যিজন জলসম্পদ বিভাগৰ মন্ত্ৰী আছিলে কেশৱমন্ত ডাঙৰীয়া তেখেতৰতো নিজৰ সমষ্টিৰ অৱস্থা নাই জখলাবন্ধাৰ অৱস্থা নাই হাতিমুৰীয়া বান্ধটো মঠাৰিটো কোনে বনাইছে আমি সকলোৱে জানো তথাপিও সেই একে মানুহজন আৰু কণ্টেক্ট পায়ে থাকে এই সময়তো আমি দেখা পাইছোঁ যে যি ধৰণক প্ৰাথমিকতা দিব লাগে গুৰুত্ব দিব লাগে নহয় সকলোৱে নিৰ্বাচনৰ প্ৰচাৰত বিভিন্ন ধৰণৰ তুলংগা মন্তব্যত বেছি তেওঁলোকৰ সময় দিয়ে গুৰুত্ব দিয়ে আৰু আমি যেতিয়া জানোৱে যে গোটেই বিভাগবোৰে মুখ্যমন্ত্ৰী চায় মুখ্যমন্ত্ৰীৰ পি ডব্লিউ বিভাগটো এৰি দিয়ক পি ডব্লিউ ডি বিভাগ বহুত মানুহ আছে কণ্ট্ৰেক্টৰ কাম কৰিবলৈ খালী টেণ্ডাৰ হেৰিব লাগে পি ডব্লিউ ডি বিভাগত মন্ত্ৰীৰ একো বেছি তাত ভূমিকা নাই জলসম্পদ বিভাগৰ দায়িত্ব লওক মই ভাবোঁ অলপ কিছু বছৰ আছে তেওঁলোকৰ চৰকাৰত হ'ব পাৰে কিছু আমি কাম দেখিব পাৰিম জলসম্পদ বিভাগৰ কথাটো আপুনি যেতিয়া কৈছে কালিও আপুনি কৈছে যে জলসম্পদ বিভাগটো এটা এ টি এম কাৰ্ডৰ দৰে হৈ গৈছে আজি মুখ্যমন্ত্ৰীয়ে ডিব্ৰুগড়ত মন্তব্য দিছে আপোনাৰ ওপৰত যে যোনে গালি পাৰি আছে জলসম্পদ বিভাগে তেওঁ আচলতে জলসম্পদ বিভাগক গালি পোৱা নাই দেউতাকক গালি পাৰি আছে কাৰণ এই যিবিলাক মথাউৰি ভাগিছে এইবিলাক কাৰ দিনত বনিছিলে সেইবিলাক অসমৰ ৰাইজে জানে দেউতাককহে তেওঁ গালি পাৰি আছে এই কিছু সময় আগত কৈছে মুখ্যমন্ত্ৰীয়ে মই সেইকাৰণে কৈছোঁ তেওঁ কামটো দেখাই দিয়ক তেওঁ তেতিয়া নিজে জলসম্পদ বিভাগৰ দায়িত্ব লৈ যিসকলে পাৰা নাই তেওঁলোকক আঁতৰাই তেওঁলোকক অলপ পি ডব্লিউ ডিত থাকি অলপ কামখিনি কৰিবলৈ দিয়ক আৰু তেওঁ নিজে জলসম্পদ বিভাগৰ দায়িত্ব লওক সেইটো মোৰ ফালৰ পৰা অনুৰোধ থাকে মইতো সেই কৈছোঁ মইতো এটা পজিটিভ এটা পৰামৰ্শই দিছোঁ
যে মুখ্যমন্ত্রী ললে হব পারে আমি কিবা চাব পাৰো তেওঁক নিজৰ ৰাজনীতি কৰি থাকক তেওঁলোকৰ ৰাজনীতি কৰাৰ কাৰণে জৰহাটৰ ৰাইজে তেওঁক যোৱা নিৰ্বাচনত যি শিক্ষা দিব লাগিছিল দিলে তথাপিও তেওঁ শিক্ষাটো ল'বলৈ বিচৰা নাইতো তেওঁ মই কি ক'ব পাৰোঁ আৰু মানুহ ৰাইজে শিক্ষা দি আছে কোনোবাই শিক্ষা ল'বলৈ বিচৰা নাই তেতিয়া আমিতো কৰিব নোৱাৰোঁ আমি ভাল পৰামৰ্শ দিয়ে থাকিম আমি ভাল শিক্ষা দিয়ে থাকিম যি আগৰ জলসম্পদ মন্ত্ৰী যিজনে কৈছিলে যে মই ৰাজনীতি ত্যাগ কৰিম মইতো এতিয়াও কৈছোঁ ত্যাগ ক'ব নালাগে মন্ত্ৰী হৈ থকা লাগিলে বেলেগ বিভাগৰ দায়িত্ব লৈ লওক এইটো মন্ত্ৰী বিভাগৰ পৰা দায়িত্বটো এৰি দিয়ক আৰু আমাৰ মুখ্যমন্ত্ৰী ইয়াত আহি দায়িত্বটো লওক যাৰ ফলত পিছত যে আমি ক'ব পাৰোঁ কি নহয় এ টি এম দৰে নহয় মুখ্যমন্ত্ৰীয়ে যি ইয়াত ভালদৰে কাম কৰি আছে আগতে আপোনালোকৰ দিনত এটা শিতান আছিলে এম এন আৰ বুলি আজি তিনি বছৰ হ'ল বন্ধ কৰি দিলে এতিয়া গোটেই কণ্ট্ৰেক্টবিলাক এককেন্দ্ৰিক হৈছে এজন মানুহেই সমগ্ৰ মাজুলীত ঠিকা পায় 30 কোটি 22 কোটি কালি 50 কোটি এজনেই পায় আৰু কোনো নাপায় এম এন আৰত কিন্তু সৰু সৰু ল'ৰাবোৰো পাইছিলে ইয়াত কিবা এটা চাফা কৰিবলৈ এই এককেন্দ্ৰিক যিটো ঠিকাদাৰী প্ৰথা দিছপুৰৰ পৰা চলিছে এজন মাত্ৰ এজন মানুহ আমি নাম ক'ব মানে এইটো জলসম্পদ বিভাগৰ নহয় এইটো বৰ্তমান বিজেপি চৰকাৰৰ মডেল তেওঁলোকে ডাঙৰ ডাঙৰ ঠিকাদাৰৰ পক্ষত কাম কৰে আপুনি যি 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 যিখনো আপোনালোকে বিভাগটো চাওক পি ডব্লিউ ডি বিভাগটো চালে আটাইতকৈ ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰবোৰে তেওঁলোকে কামবোৰ পাই থাকে যদি আপোনালোকে ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টটো চায় তাতো আপোনালোকে দেখা পাব যে তাত আটাইতকৈ পাৱাৰ ডিপাৰ্টমেণ্ট আটাইতকৈ ডাঙৰ ডাঙৰ কণ্ট্ৰেক্টৰসকলৰ নিৰ্ভৰ আৰু একে কথা আমি দিল্লীতো আমি দেখা পাইছোঁ আটাইতকৈ ডাঙৰ ডাঙৰ পুঁজিপতিসকলে তেওঁলোকৰ সুবিধা মধ্যম স্তৰৰ সৰু স্তৰৰ তেওঁলোকৰ কোনো অৱস্থা নাই তেওঁলোকৰ কোনো নুসুধে তো এইটোৱে হ'ল বিজেপি মডেল যিহেতু তেওঁলোকেও জানে যে বিভিন্ন সৰু সৰু ঠিকাদাৰৰ পৰা তেওঁলোকে বেছি সুবিধা নাপায় দুই এটা ডাঙৰ ঠিকাদাৰ আগৰ পৰাই ঠিক কৰি মৰম কৰি কাম ভাল কৰক বেয়া কৰক একো গুৰুত্ব নিদি তেওঁলোকে বাৰম্বাৰ যদি দি থাকে পিছত গৈ নিৰ্বাচনৰ সময়ত সুবিধা পায় পিছত গৈ নিৰ্বাচনৰ সময়ত সুবিধা পায় নিজৰ নিৰ্বাচনেই মানে অলপ দুই বছৰৰ পিছত যে বিধানসভা নিৰ্বাচন আহিব এতিয়াৰ পৰা তেওঁলোকে ডাঙৰ ডাঙৰ ঠিকাদাৰক এই ধৰণৰ কামবোৰ দি নিজৰ পুঁজি অহা বিধানসভা নিৰ্বাচনৰ কাৰণে তৈয়াৰ কৰি আছে মানুহৰ লগত সহাৱস্থানেই সমাধান নেকি আৰু ইয়াৰ যিহেতু অসমবাসী দুৰ্যোগৰ সন্মুখীন হৈ আহিছে প্ৰত্যেক বছৰে গতিকে কেন্দ্ৰত এইখিনি নাই চাওক মইতো এই সময়ত ক'লোৱে যে আজি বৰ্তমানৰ টেকন'লজিৰ যুগ আজিৰ তাৰিখত আমাৰ ছেটেলাইটৰ যুগ আমি চন্দ্ৰায়ন যেনেকৈ আমি স্পেচত আমি পঠাই আছোঁ তেতিয়া আমি জানো যে বৰষুণৰ পেটাৰ্ণবোৰ আমি চাই আছোঁ যে আজিৰ তাৰিখত ক্লাইমেট চেঞ্জৰ সময়ত একে সময়ত হঠাতে যথেষ্ট বৰষুণ হৈ যায় সেইকাৰণে পানী আগৰ দৰে লাহে লাহে বাঢ়ি নাযায় পানীটো একে সময়ত যথেষ্ট বাঢ়ি যায় আৰু যদি আমি নিজৰ ৰাইজক আগৰ পৰা আমি ক'ব পাৰোঁ যে তেওঁলোকে নিজৰ বস্তু বাহিনী বস্তুখিনি সামগ্ৰীবোৰ তেওঁলোকে ক'ৰবাত বেলেগ এটা ঠাইত লৈ যাওক তেতিয়া ৰাইজবোৰ আগৰ পৰাই অৱগত হৈ থাকে তেওঁলোকৰ ইমান ক্ষতি নহয় আৰু আমি আগৰ পৰাই আমি গম পাওঁ যে ক'ত আমাৰ ষ্ট্ৰাকচাৰেল য'ত প্ৰব্লেম আছে আজি আপোনালোকে দেখিছে যে য'ত ছিঙিছে তাত কাম হোৱা নাছিলে য'ত বৰ্তমান য'ত এটা ঠাইতে প্ৰটেকশ্যনৰ কাম কৰা গ'ল যদি অলপ টেকন'লজিৰ যোগেদি আমি গম পাওঁ যে নহয় ইয়াৰ অৱস্থা দুৰ্বল আমি চেন্সৰ জৰিয়তে আমি যদি গম পাওঁ যে নহয় ইয়াতো বেগ পেলাব লাগে তেতিয়া এইখিনি কাম আমি সেইদিনাই আমি কৰিব পাৰিলোহেঁতেন আমাৰ কিছু আমাৰ বিভাগৰ গাফিলিটিৰ কাৰণে আজি এনেকুৱা এটা পৰিস্থিতি আমি দেখা পাইছোঁ